কালৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ড দেখিলে আপোনাৰ চকু কপালত উঠিব, কিয়নো যোৰহাটৰ পৰা মাজুলী সংযোগী ফেৰী বন্ধ হৈ আছে। ইয়াৰ কাৰণ হ'ল তেল ভৰাব পৰা নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ফেৰীসমূহত, যাৰ ফলশ্ৰুতিত এতিয়া ব্যক্তিগত নাৱেৰে পাৰ হ'বলগীয়া হৈছে যাত্ৰী। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। তেলৰ অভাৱত যোৰহাট মাজুলী সংযোগী ফেৰীৰ যাত্ৰা ব্যাহত হৈ পৰিছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। যোৰহাট আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ড দেখিলে চকু কপালত উঠিব আপোনাৰ। তেল ভৰাব নোৱাৰাৰ বাবে বন্ধ কৰি ৰখা হৈছে ফেৰী সেৱা। অকপট স্বীকাৰোক্তি বিভাগীয় কৰ্মচাৰীৰ, তেল ভৰাব নোৱাৰাৰ বাবে বন্ধ কৰি ৰখা হৈছে ফেৰী সেৱা। আৰু এই ঘটনাক লৈ যাত্ৰীৰ মাজত তীব্ৰ ক্ষোভ দেখিবলৈ পোৱা গৈছে। চৰকাৰী নহয় ব্যক্তিগত নাৱেৰে এতিয়া পাৰাপাৰ কৰোৱাবলগীয়া হৈছে যাত্ৰীসকলক। যোৰহাট আভ্যন্তৰীণ জল বিভাগ পৰিবহণ বিভাগৰ কৰ্মকাণ্ডত এতিয়া সৰ্গহস্ত যোৰহাট মাজুলীৰ জনতা। তেলৰ অভাৱত ব্যাহত হৈ পৰিছে ফেৰী সেৱা, আৰু জল পৰিবহণ বিভাগৰ হাতত বৰ্তমান সময়ত তেল ভৰাবলৈ নাই ধন, যাৰ ফলশ্ৰুতিত বন্ধ কৰি ৰাখিবলগীয়া হৈছে চৰকাৰী ফেৰী সেৱা। আৰু এই অকপট স্বীকাৰোক্তি দিছে চৰকাৰী কৰ্মচাৰীয়ে। চৰকাৰী কৰ্মচাৰীৰ এই অকপট স্বীকাৰোক্তিৰ পাছতে এতিয়া ফেৰীৰে যাবলগীয়া যাত্ৰীসকলে নৈ পাৰতেই সৰ্গহস্ত হৈ পৰা পৰিলক্ষিত হৈছে। যাত্ৰীৰ মাজতে তীব্ৰ ক্ষোভৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। যি সময়ত দেখিবলৈ পোৱা যায় নদী পথেৰে যাত্ৰা কৰিবৰ বাবে যি সময়ত ৰোপেক্স জাহাজ, ৰ'ৰ' জাহাজ আদিৰ দৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে, যি সময়ত যাত্ৰীসকলৰ সতৰ্কতাৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰা হয়, ডিঙিৰ শিৰ ফুলাই বিভিন্ন সভা সমিতিত নেতা মন্ত্ৰীয়ে ভাষণ দিয়ে, কিন্তু তাৰ প্ৰকৃত ছবিখন উদঙাই দিছোঁ টাইম এইটৰ দৰ্শকসকলক। যাৰ ফলশ্ৰুতিত দেখিবলৈ পোৱা গৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এতিয়া তেল ভৰাবলৈ ধনৰ অভাৱ, যাৰ ফলশ্ৰুতিত চৰকাৰী নাও বন্ধ কৰি ৰাখিবলগীয়া হৈছে নিমাতীৰ পৰা যোৰহাট মাজুলী সংযোগী ফেৰী সেৱা বন্ধ কৰি ৰাখিবলগীয়া হৈছে, আৰু তাৰ পৰিৱৰ্তে ব্যক্তিগত নাৱেৰে পাৰ হ'বলগীয়া হৈছে যাত্ৰী। আমি আজি এসপ্তাহ আগতে অনলাইন টিকেট বুক কৰি থৈছিলোঁ, কিন্তু আজি আহি ঘাট পালোহি। ঘাট পোৱাৰ লগে লগে তেওঁলোকৰ কৰ্মচাৰীসকলে ক'লে যে হেৰি হ'ল, আমাৰ ইয়াত আজি তেল নাই, আমি নাও পঠিয়াব নোৱাৰোঁ। তেতিয়া আমি সুধিলোঁ যে আপোনালোকে এইটো কেনেকৈ হ'ল, তেতিয়া ক'লে যে এইটো আমি ওপৰৰ লগত পাতিছোঁ, আমাক তেলটো যিটো পাইপ মানে পৰ্যাপ্ত মানে তেল লাগে সেইটো তেওঁলোকে দিয়া নাই। আৰু তেওঁলোকক তেতিয়া আমাৰ ইয়াত থকা বহুতজনে তেওঁলোকৰ ওপৰৰ লগত কণ্টেক্ট কৰিব খুজিলে তেওঁলোকে কোনো ফোনটো উঠোৱা নাই, ফোনটো কাটি কাটি দিয়ে। ইয়াৰ কৰ্মচাৰী সুধিলোঁ, তেওঁলোকে ক'লে যে আমি ইয়াত কৰ্মচাৰীহে, আমি ইয়াত একো ক'ব লগা নাই, আমাক ওপৰৰ পৰা তেলটো দিয়া নাই কাৰণে আমি ইয়াৰ পৰা নাও পঠিয়াব পৰা নাই। কিমানজন মানুহ আজি এনেকুৱা মানে ভুক্তভোগী? 100 ওপৰত মানুহ আছিলে। আপোনালোক ক'লৈ যাবলৈ আহিছিল? আমি যোৰহাটৰ পৰা কমলাবাৰীৰ অফলালৈ যাবলৈ আহিছিলোঁ, লখিমপুৰ যাবলৈ আহি পেলাই ইয়াত এতিয়ালৈকে আমি একো সা সুবিধা আমাক কৰি দিয়া নাই। আমি বৰ্তমান ইয়াতে আছোঁ আৰু বহুত ব্যক্তি ইয়াতে ভুক্তভোগী হৈ আছে, কিন্তু ইয়াত কি হৈছে নিজৰ প্ৰাইভেট নাৱত পঠিয়াইছে এজন দুজনকে। মানে চৰকাৰী নাৱৰ সলনি মানে চৰকাৰী নাও এখনো আজি চলা নাই নিমাতী ঘাটৰ সম্পূৰ্ণ ফেৰী সেৱাটো এমটনৰ অধীনত আছে নেকি? সম্পূৰ্ণ এমটন কোম্পানী। আৰু তেওঁলোকে কি তেল যোগান ধৰিব পৰা নাই নেকি? তেলটো এটা বেলেগ মানুহ দুজনমানে দিয়ে, তেখেতসকলক পইচাটো পে'মেণ্ট হোৱা নাই, সেইকাৰণে দিয়া নাই। পইচাটো চৰকাৰে পে'মেণ্ট কৰে নে নাই? এমটনে পে'মেণ্ট কৰিব লাগে, একচুৱেলি এমটনে পে'মেণ্ট কৰা নাই। আজি কেইখন নাও বন্ধ হৈ আছে ইয়াত? আজি এতিয়া সদ্যহতে প্ৰথম দুখন নাও দিগাৰু আৰু পানৈ বোলা নাও এখন বন্ধ হৈছে, তাৰপিছত আৰু কি পিছত কি পৰ্যায় হয় সেইটো। সেইখন কলৈ পাই কলৈ যায়? এখন কমলাবাৰী পৰা নিমাতীৰ পৰা কমলাবাৰীলৈ যায়।
আর বাকি কিখন নাও বন্ধ হৈ থকা বুলি শুনিছো হয়নি এটো তেলৰ হেতু বন্ধ হ'ব তেন তেলৰ পইচা মানে সরকারি নাও গুটে ইখনে বন্ধ হৈ আছে তে পাবলিক আমি পাবলিকৰ নাও ইখনে চলি আছে রাইজরও যথেষ্ট সুবিধার সম্মুখীন হয়েছে হব নিশ্চয় হব আর টিকেট যি সকলে কইছে হে গল হে সকল এবো এটা টিকেট কল মানে আমি সিঙ্গল বোর্ডে লৈ যাম এটো টিকেট তো হেতু কি করে টিকেট কল মানে তো রাখাই দেব নয় এটো তো পার করব লাগিব নিশ্চয় সিঙ্গল বোর্ড বলে পাবলিক নাম লাগে পার করে দিম আর যেটা